গাইজ মই সংগীতা আপোনালোক সকলোকে আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে সুস্থ আছে আৰু বহুত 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 হেপী আছে এতিয়া ৰাতিপুৱা 9:30 বাজি গ'ল আৰু মই এতিয়া ৰেডি হ'ব লৈছোঁ কাৰণ এতিয়া মই যাব ওলাইছোঁ এফালে আৰু লগতে যাম মাহঁতৰ ঘৰলৈও কাম এটা আছে কাম এটা কৰি পেলাই মাহঁতৰ ঘৰত ভাতটো খাই আহিম তো সেইকাৰণে মই এতিয়া ওলাব লৈছোঁ মই এতিয়া অকণমান ৰেডি হ'ব লৈছিলোঁ ভাবিলোঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ আৰু বহুত বেছি গৰম আছে আজি আৰু মই এই চেলৱাৰযোৰ পিন্ধিছিলোঁ এইযোৰ মানে পিন্ধিলে মই এনেকুৱা লাগিছে ন দৰং কলেজৰ ড্ৰেছটো পিন্ধাৰ নিচিনা একজেক্টলি তেনেকুৱা লাগিছে দৰং কলেজত যিসকলে পৰিচয়টো গম পায়েই মানে ড্ৰেছটো এনেকুৱা মেৰুণ কালাৰে থাকে তাতে হোৱাইট কালাৰ দুপট্টা আৰু হোৱাইট কালাৰ পেণ্ট থাকে বহুত দিনৰ মূৰত মোৰ একদম দৰং কলেজৰ ষ্টুডেণ্টছৰ নিচিনা ফিল হৈছে আৰু এইটো মই আৰু এবাৰ পিন্ধিছিলোঁ ৰিলছ এটাও আছে মই দেখুৱাম বাৰু আৰু তেতিয়া মানে তেতিয়া পিন্ধিছিলোঁ কিন্তু আজি বহুত দিনৰ মূৰত ভাবিলোঁ উলিয়াই লওঁ ইমান কাপোৰবোৰ ন থৈ দিয়া যায় ক'ত সোমাই থাকে গমেই নাপাওঁ পুটুককৈ বিচাৰি পালে মই ভাবিছোঁ আজি এযোৰকে পিন্ধি যাওঁ পিন্ধি বুলি এটা ব্ৰেণ্ড আছে তাৰ পৰা লৈছিলোঁ এতিয়া মই ইয়াতে লগাই লওঁ আৰু প্ৰথমে মোবাইলটো থৈ লওঁ দৰং কলেজতো ছেইম এনেকুৱা ড্ৰেছ আছিলে মোৰ তাত দৰং কলেজৰ যিটো ড্ৰেছ হয় তিনি বছৰ আছিলে ন হায়াৰ ডিগ্ৰী তো ডিগ্ৰী 3 বছৰৰ কাৰণে মই কেইটা যে কুৰ্তা চিলাইছোঁ এটা আপোনাৰ হাত দীঘল এটা আপোনাৰ ইমানটো এটা কলাৰ থকা মানে ডিফাৰেণ্ট ষ্টাইলৰ চিলাইছোঁ আৰু মানে কলেজ যাবলৈকে ইমান বেছি এক্সাইটেড আছিলোঁ কাৰণ কলেজৰ আগলৈকে মই পঢ়িছিলোঁ ছেইণ্ট জোচেফ কনভেণ্টত য'ত অকল ছোৱালী আছিলে আৰু তেতিয়া মানে বহুত বান্ধোনত থকাৰ নিচিনা ছেইণ্ট জোচেফ কনভেণ্টত পঢ়োঁতে মানে বহুত আৰু তাতেতো স্কুলেই হয় ন তো স্কুলৰ গেট খোলা লগালগ আপুনি বাহিৰ ওলাব পাৰিব আৰু ওলোৱা লগালগ আৰু বাছত উঠিব লাগে বাছ মায়ে বুকিং কৰিয়ে থৈ দিয়ে তো বাছত উঠি ডাইৰেক্ট ঘৰ তো এনেকুৱা একো মানে ফ্ৰীডম বোলা বস্তুটো নাছিলে আৰু তেতিয়া ইমান হাই ছেকেণ্ডেৰীলৈকে বেছি ঘূৰা ফুৰা আমি কৰাই নাছিলোঁ গোটেইকেইজনীয়ে হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত যেতিয়া আমি কলেজ গৈছিলোঁ তেতিয়াহে অকণমান মানে ঘূৰা ফুৰা কৰিছিলোঁ আৰু ফুৰিছিলোঁগৈ তো একদম গোটেই দিনবোৰ মনত পৰি যায় ডিগ্ৰী হাই ছেকেণ্ডেৰী পাছ কৰিছোঁ দুটা বেগ একেলগে কিনিছোঁ তাৰপিছতে চেণ্ডেল দুযোৰ মই কলেজ যাম বুলি কিমান বেছি এটা এক্সাইটেড আছিলোঁ তো ফাৰ্ষ্ট টাইম মই ফেচ ৱাছ কৰি আহিলোঁ ফেচ ৱাছৰ কাৰণে মই ডাৰ্মা ভাইবৰ এই ফেচ ৱাছটো ইউজ কৰিলোঁ যিটোত আছে অ'ট মিল আৰু এইটো মোৰ ৰেগুলাৰ ফেচ ৱাছ হয় মই যেতিয়া সেইখন আকৌ অৰ্ডাৰ কৰিয়ে লওঁ এইটো ক্লিনজাৰ হয় হাইড্ৰা ক্লিনজাৰ ইয়াতে অ'ট মিল আছে নৰ্মেল ড্ৰাই বা আপোনালোকৰ যি কোনো স্কিন টাইপছৰ মানুহে এইটো ইউজ কৰিব পাৰে ইভেন যদি আপোনালোকৰ স্কিনটো চেঞ্চিটিভ হয় বা একনি প্ৰন হয় বা খুব বেছি ড্ৰাই হয় তেতিয়াহ'লেও আপোনালোকে এইটো ইউজ কৰিব পাৰিব বহুত ভাল হয় মই কণ্টিনিউ প্ৰায় 2 বছৰমান এইটো ইউজ কৰি আছোঁ লিংকটো মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিম তাৰপিছত এতিয়া মই এটা ট'নাৰ ইউজ কৰি আছোঁ কাৰেণ্টলি এইটো হৈছে প্লামৰ ট'নাৰ ইয়াতে ৰ'জ ৱাটাৰ আছে প্লাছ ইয়াতে আছে হাইলুৰনিক এচিড তো মোৰ পিম্পলছৰ প্ৰব্লেমটো আছে সেইকাৰণে এইটো আচলতে ফ্ৰিজত থৈ দিলে এনেকৈ ফিচ ফিচ মাৰি ইমান বেছি ভাল লাগে ন অকণমান সময় স্কিনৰ ভিতৰত সোমাবলৈ দিওঁ টেম্পু যিবোৰ আমি মানে এনেকুৱা থাকে ন টেম্পু অট'বোৰৰ নিচিনা ডাঙৰ হ'লে থাকে টেম্পু টেম্পু বুকিং কৰি দিছিলে আমি গোটেইকেইজনী টেম্পুত অহা যোৱা কৰিছিলোঁ টেম্পু আংকেলক ফোন কৰি দিওঁ যেতিয়া আমাৰ কলেজ শেষ হয় মানে ক্লাছেছ শেষ হয় তেতিয়া তেওঁ আহি যায় আৰু আমি টেম্পুত গোটেইকেইজনী বহোঁ আৰু আহোঁ আমাৰ ফিক্স টেম্পু আছিলে সেই তেতিয়া কলেজৰ দিনতো তো কেতিয়াবা কি কৰোঁ মাহঁতে গম নোপোৱাকৈ টেম্পু যেতিয়া আমাৰ ক্লাছ শেষ হয় তো আমি কি কৰোঁ টেম্পু মানুহজনক মাতা আগতে আমি কি কৰোঁ নৰ্মেল যিবোৰ আমাৰ কলেজৰ মুখততো বহুত টেম্পু চলি থাকে তো সেই টেম্পুত উঠি পেলাই বজাৰলৈ যাওঁ ফুৰি কৰি খাই কৰি আহি পেলাই আকৌ টেম্পুবালাক মাতোঁ তো তেনেকৈ বহুত বেছি উৎপাত কৰিছিলোঁ নেক্সট মই এতিয়া ময়শ্চাৰাইজাৰ ইউজ কৰিম এইটো হৈছে নিউট্ৰিডাৰ্মা ময়শ্চাৰাইজাৰ ইয়াতে ভিটামিন ই আছে যে আপোনালোকৰ স্কিনটো ময়শ্চাৰাইজ ৰাখিব আৰু যিহেতু মই বহুত সময়ৰ কাৰণে ওলাই যাম সেইটো কাৰণে মোৰ স্কিনটো অকণমান মানে ময়শ্চাৰাইজ থাকিলে ড্ৰাই হৈ নাযাবলৈ মই এইটো ইউজ কৰোঁ যেতিয়া মই ক'ৰবাত মানে অলপ দেৰিলৈকে থকাকৈ ওলাই যাওঁ তেতিয়া মই সদায় এই ময়শ্চাৰাইজাৰটোৱে ইউজ কৰোঁ বহুত বেছি ভাল হয় আৰু বহুতে মই ৰিকমেণ্ড কৰা পিছত এইটো লগাইছোঁ আৰু বহুত ভাল পাইছে কমেণ্টত মোক কয় ভাল লাগে এইটো কাৰণে আৰু ময়ো খুব ভাল পাওঁ এইটো আৰু তো এইটো হৈছে নিউট্ৰিডাৰ্মা ময়শ্চাৰাইজাৰটো তো এতিয়া মই এইটো ভালদৰে এপ্লাই কৰিম যদি আপোনালোকৰ মুখত দাগ ডুবো আছে তেনেহ'লেও আপোনালোকৰ স্কিনটো দাগ ডুববোৰ ৰিমুভ কৰাত হেল্প কৰে এতিয়া ছানস্ক্ৰীন নতুনকৈ মই ছানস্ক্ৰীনটো ষ্টাৰ্ট কৰিছোঁ মই অলৰেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ এটা ভিডিঅ'ত তো এতিয়া এইটো মানে অকণমান মেটিফাইড টাইপৰ ছানস্ক্ৰীন হয় স্কিনটো মেট কৰি ৰাখে আৰু যেতিয়া ওলাই যাওঁ ছানস্ক্ৰীনটো মষ্ট ইম্পৰ্টেণ্ট হয়
ইয়াৰ ওপৰত মই মেকৰ ষ্টুডিঅ' ফিনিছটো লগাই দিম, জাষ্ট হৈ যাব আৰু। এইটো লাভ আর্থৰ চিক টিন্ট। অকণ ওপৰত লাগি গ'ল। আইব্রো পেন্সিল লিপস্টিকৰ কাৰণে মই এতিয়া লগাম এইটো এন ৱাই বেৰ ৰেড কাৰ্পেট ড্ৰিম। বহুত লাইট লাগিছে। এইটো হৈছে মিউটেড ৰোজ, এইটো ব্লু হেভেনৰ হয়, নিউ লঞ্চ তেওঁলোকৰ। বহুত ভাল লাগে কালাৰটো মোৰ। এইখিনি ষ্ট্ৰেট কৰিম বুলি ভাবিছোঁ, বাট এতিয়ালৈকে কাৰেণ্টটো আহি পোৱাহি নাই। যদি কাৰেণ্টটো আহি পায় তেতিয়াহ'লে কৰি ল'ম, নহ'লে আৰু এনেকেই আৰু। বাৰু যি হওক, এতিয়া মই কমপ্লিট ৰেডি হৈ লওঁগৈ, নহ'লে এপিনৰ পৰা চিঞৰ আহিবই। আপোনালোকক ডাইৰেক্ট অলপ দেৰিকৈ লগ পাই আছোঁ। ৰেডি হৈ গ'লোঁ মই এতিয়া, আৰু এইখন হৈছে দুপাট্টা। বাকী চুলিখিনি ষ্ট্ৰেট কৰিব নোৱাৰিলোৱে, গোটেইখিনি কেঁকুৰা বেকুৰা কি হৈ আছে ঠিক নাই আৰু। বাৰু উপায় নাই, এতিয়া যিহেতু দেৰি হৈছে মই যাওঁ আৰু আপোনালোকক গাড়ীত গৈ লগ পাইছোঁ। গাড়ীত উঠোঁতে হাজবেণ্ডে মোৰ কাৰণে এক গাল পালছ মৰ্টন আনি দিছে। কোনে কোনে পালছ মৰ্টন খাই ভাল পায় কমেণ্ট কৰিবচোন। অংশু পাহিও খুব ভাল পায় খাই পেলাই, ত' মই বিৰাট ভাল পাওঁ। মোক হাজবেণ্ডে সেইটো কাৰণে আনি দিছে। এইপিনে ৰাস্তা বনাই আছে কাৰণে ইমান বেছি ভিৰ হৈছে ন, মানে ফ্লাইঅভাৰ বনাই আছে হাইৱে পিনে, সেইটো কাৰণে বহুত বেছি ভিৰ হৈছে। আৰু আজি ন ৰাস্তাতে ইমান ধুনীয়া গাড়ী এখন দেখিলোঁ, গাড়ীখনৰ নামটো মই একদম পাহৰি গ'লোঁ, বাট একদম মানে কি ক'ব আৰু, লাগজুৰিয়াছ কাৰ আছিলে। মই আজিলৈকে এনেকুৱা টাইপৰ কাৰ কেতিয়াও দেখা নাই, বহুত বেছি ধুনীয়া লাগিছিলে, একদম দেখিয়ে ভাল লাগিল। মই অকণমান ৰেকৰ্ডিং কৰি থ'লোঁ। আপোনালোকে দেখিছে নেকি কাৰখন জনাবচোন, গুৱাহাটীত এখনে আছে বোলে। ঘৰলৈ যোৱাৰ আগতে মই গ'লোঁ পিপল মাৰ্টত, আৰু ইয়াতে বহুত বস্তু পোৱা যায়। মই ঘৰত থাকোঁতেও ইয়াতে আহিছিলোঁ বজাৰ কৰিবলৈ। এতিয়া মই আহিছোঁ অংশু পাহি কাৰণে অলপমান কিবাকিবি বস্তু কিনিবলৈ, লগতে ঘৰৰ বস্তু কেইটামান ল'ব লগা আছিলে। মই ভাবিলোঁ একেলগে লৈয়ে লওঁ, ইয়াতে বহুত কিবাকিবি বস্তু পায়, ভেৰাইটি বহুত আছে, সেইকাৰণে ভাবিলোঁ ইয়াতে কিনি লওঁ, একেলগে শ্বপিঙো হৈ যাব। আৰু এইপিনে মই চাই আছোঁ অংশু পাহি কাৰণে ফাৰ্ষ্টে কিনি ল'লোঁ, সিহঁতক বোলে কি কি লাগে ফোনত মোক ঢেৰ মানে কৈছে, ইটো লাগে সিটো লাগে। দুটাত হৈ যাব নেকি, দুটাত হৈ যাব। ড্ৰেগন ফ্ৰুট ইয়াতে বহুত ফ্ৰুটছ পোৱা যায়, যিবোৰ আমি বাহিৰত নাপাওঁ, মানে ইম্পৰ্টেড ফ্ৰুটছ হয় সেইবোৰ ফ্ৰুটছবোৰ পোৱা যায়। তো তাৰে কিছুমান অলপ অলপকৈ কিনিলোঁ। ইয়াৰ পৰা মই এভোকাডো কিনিলোঁ যিটো একদম গেলা ওলালে। তো সেয়া আৰু শ্বপিং কৰি হৈ গ'ল। আৰু মই খালোঁ এটা আইচক্ৰীম, আৰু এইটো হৈছিলে বাস্কিন ৰবিনছৰ আইচক্ৰীম, বহুত বেছি টেষ্টি আছিলে। কি আছিলে মই আপোনালোকক জনাম ৰ'ব। এইটো এলমণ্ডৰ আছিলে, তো এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে, বহুত বেছি ভাল লাগিলে। মটন চটন মাৰিছে
Wow, kya kisa? Oh wow. খানা তামাম সবে মিলি তামাম খানা বনাইছে দেখুন এটু বনাইছে দীপশিখা বা চিকেন ফ্রাইড রাইস কিন্তু মোর থালাত পোৱা নাই মানে মই রাতিকে পাম দীপশিখা বা বহুত দিন দেখা নাই নহয় মোৰ চেনেলত সবে মিস কৰি আছিলে এপিনে বৌ আহি গ'ল কাৰণে দেখাই দিছো পাহি এনেই আৰু এই অকণমান কথাতে লাগিল নাই নাই এতিয়া মন বেয়া ঘৰৰ পৰা ওলাই আমি আহি গ'লোঁ চিটি চেণ্টাৰ মল ঘৰলৈ আহিছিলোঁ যেতিয়া ওচৰতে চিটি চেণ্টাৰ মলখন আছে ভাবিলোঁ এপাক সোমাই যাওঁ আৰু হাজবেণ্ডৰ আচলতে ছানগ্লাছ এখন চাব লগা আছে আৰু সেইকাৰণে ভাবিলোঁ একেবাৰে মলতে গুচি যাওঁ তো তেওঁ মোক লৈ আনিলে আজি তেওঁ মোক লৈ আনিছে দেই বাইদেৱে আৰু এপিনে আমি ছানগ্লাছৰ দোকানত গ'লোঁ কিন্তু তেওঁৰ যিহেতু পাৱাৰ ইউজ কৰে পাৱাৰ লাগিবই নহ'লে দেখা নাপাব সেইটো কাৰণে তেওঁ পাৱাৰটো চেক কৰা নাছিলে কাৰণে লোৱা নহ'ল বাট ইয়াতে বহুত কালেকশ্যন আছে ৰেবেনৰ আৰু বহুত ভেৰাইটি আছে তাৰপিছত ফোন তেওঁক বোলে তেওঁৰ ফোনটো বেয়া হৈছিলে তো আমি ছেমছাঙত ফোনো চাব গ'লোঁ বাট ফোনো লোৱা নহ'ল তো সেয়া আৰু অকণমান ঘূৰিলোঁ তাৰপিছত মোৰ বহুত বেছি ডোছা খাবলৈ মন গ'ল ডোছা ডোছা মই সদায় ডোছাটো ডোছা বুলি কওঁ মানে ডোছাটো ডোছা বুলি কওঁ সদায় মোক কমেণ্ট কৰে চবেই বা ডোছা নহয় ডোছা তো ডোছা খাবলৈ মন গ'ল লগতে আইচক্ৰীমৰ নতুন এখন দোকান খুলিছিলে তো সেইখনো বিৰাট আইচ ফাউণ্ট প্ৰটিন আইচক্ৰীম টাইপৰ আছিলে ভেৰাইটি আইচক্ৰীম আছিলে তো তাৰ পৰা খালোঁ বাট মোৰ আইচক্ৰীমটো বেছি এটা টেষ্টি নালাগিলে কাৰণ বহুত মিঠা আছিলে বাট এনেই তেওঁ ধুনীয়াকৈ বনাই দিছিলে মানে যিখিনি প্ৰিপেৰেশ্যন আছিলে সেইখিনি বহুত ধুনীয়া আছিলে বাট মোৰ অকণমান অ'ভাৰ চুইট লাগিলে বাট বাস্কিন ৰবিনছৰ আইচক্ৰীম এটা খাইছিলোঁ বাৰ এটা সেইটো ৰাতিপুৱা বেলা খাইছিলোঁ
সেইটো বহুত বেছি টেষ্টি আছিলে, তো সেইটো মোৰ বেছি ভাল লাগিছিলে। বাৰু যি নহওক, এইটোতো বহুত কিবাকিবি ভেৰাইটি আছে, মই ইমানখিনি ট্ৰাই কৰা নাই, মই নৰ্মেল এটা ট্ৰাই কৰিছিলোঁ। টপিং চপিং ধুনীয়াকৈ দিছিলে, তো খাই ভালেই লাগিলে। আৰু তাৰপিছত আমি আহি গ'লোঁ এতিয়া ঘৰলৈ, তো আপোনালোকক ঘৰত গৈ লগ পাই আছোঁ। হে গাইজ, আহি পালোহি এতিয়া ঘৰ, মানে আহি পোৱা টাইম হ'ল। আৰু আহি পেলাই মই বোলো ভিডিঅ' কেইটামান কৰিব লগা আছিলে, তো এয়া মই ৰেডি হৈ আছোঁ আৰু পূৰা কেমেৰা মুখত, এয়া মোৰ ৰিং লাইটটো, কেমেৰা গোটেই ছেটআপ। আৰু এতিয়া কৰি আছিলোঁ ভিডিঅ', আহিয়েই লগালগ মই আকৌ এয়া কামত লাগি গ'লোঁ, কাৰণ বহুতখিনি কাম পেণ্ডিং হৈ আছিলে। ব্লু হেভেনৰো কেইটামান কাম আছিলে, সেইখিনি কৰিলোঁ। এয়া মই বিশেষকৈ ইনষ্টাগ্ৰামৰ কাৰণে কৰি আছোঁ। বাট কুৰ্তাটো কেনেকুৱা লাগিছে জনাব, মোৰতো বহুত বেছি ভাল লাগিছে। আৰু এইটো চাওকচোন, লুটিকাই পৰি আছে, এইটো এটা উঠাব লাগিব। ইয়াতে থৈ দিয়া আছে থাৰ্মকল, থাৰ্মকলৰ কাৰণে বহুত বেছি পাতলা হৈ আছে, সেইকাৰণে ধাপ ধুপ পৰিয়ে থাকে। আৰু মই এয়া জাষ্ট চিম্পল এটা মেকআপ কৰিছোঁ। আৰু কুৰ্তাটো ইমান বেছি ধুনীয়া লাগিছে ন, কালাৰটো খুব মৰম লগা হয়। মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বাৰু পিছতকে, হল শ্বেয়াৰ কৰিলে। এতিয়া মই জাষ্ট অকণমান ৰেডি হৈ আছোঁ, মই একদম মোৰ ডিনাৰ লৈ আনিছোঁ, কাৰণ বায়ে মোলে বনাইছিলে টেষ্টি টেষ্টি চিকেন। এয়া হোটেলৰ পৰা অনা নহয়, আগতে আমাৰ বায়ে বনাই দিয়া, আৰু লগতে বয়ে বনাই দিয়া হেৰিও আছে, চাওক বয়ে বনাই দিয়া চিকেনো আছে আৰু বায়ে বনোৱা ফ্ৰাইড ৰাইচ আছে, ঘৰত বনোৱা একদম মজা। মোলে দুপৰীয়াই বনাইছিলে, কিন্তু দুপৰীয়া মোৰ পেটত একদমেই জেগা নাছিলে ইমান, আৰু মায়েও বনাইছে গোটেই লোকেল চিকেন দালি ভাজি, নাখালেও নহ'ব আৰু খাবলৈও বহুত ভাল লাগিছিলে। মাৰ হাতৰতো টেঙা দালি মই বহুত বেছি ভাল পাওঁ, তো সেইটো কাৰণে সেইখিনি নাখালোঁ, আৰু সেইখিনি খালোঁ দেই, এইখিনি লৈ আনিছোঁ। তো আজি ডবাই খাম আৰু, সেইখিনি ইমান কিন্তু খাব নোৱাৰোঁ বাৰু, তথাপিও খাম আৰু। আৰু লগতে সেইখিনি কাপোৰ দেখিছে নহয়, মই অলপমান থৈ দিছোঁ, মানে কি মই ভাবিছোঁ ৰক্ষাবন্ধন লুকবোৰ বনাম, ন ৰক্ষাবন্ধনটো ইমান ইয়াতে হেৰি কৰা নাযায়, কিন্তু ইনষ্টাগ্ৰামত ভাল লাগে, তো সেইটো কাৰণে ইনষ্টাগ্ৰামৰ কাৰণে বনাম। আৰু আপোনালোকৰ লগত শ্বেয়াৰো কৰিম কাপোৰ কেইযোৰ, এইটো বহুত দিনতে লোৱা হয় কিন্তু পিন্ধাই হোৱা নাই, এনেকুৱা অকেজনে পোৱা নাই, দেখুৱাম বাৰু। আজি মই দুটামান নেইল পেইণ্ট আনিলোঁ নাইকাৰ পৰা, বস্তু যেতিয়া সুদা হাতে আহিব মন নাযায় ন, তো এটা এইটো হাজবেণ্ডে ছিলেক্ট কৰি দিছে গ্ৰীণ কালাৰ, আৰু এইটো মই কৰিছোঁ, মোৰ হাতত মোৰ চকুত যে একেটাই পৰে গ্ৰীণ, মানে নিউট কালাৰত একেটাই কালাৰ পৰে, এইটো হাজবেণ্ডে ছিলেক্ট কৰিছে, এটা আনকমন লাগিলে কালাৰটো, লগাই চাব লাগিব এতিয়ালৈকে নাজানো, কিবা কিবি অফাৰো আছিলে, তো কমতে পাই গ'লোঁ, সেইকেইটা আনিলোঁ। এতিয়া মোৰ ইমান চাহ একাপ খাবলৈ মন গৈছে, মই বোলো চাহ একাপ খাই লওঁ, মাহঁতে কি খাই চাব লাগিব। সেইখিনি এতিয়া মই এইটো লাঞ্চ মানে ডিনাৰটো অকণমান দেৰিকৈ কৰিম আৰু, এতিয়াই নকৰোঁ ইহঁতে। চ' এয়া হৈ গ'ল মোৰ আজিৰ ডিনাৰ, চবকে অকণমান অকণমান দিলোঁ, আৰু এতিয়া মই খাব লৈছোঁ, বহুত বেছি টেষ্টি হৈছিলে, থেংক ইউ বা, আৰু থেংক ইউ বৌ, বহুত ভাল লাগিলে মোৰ আজি ডিনাৰটো কৰি। আৰু আজি ব্লগটো মই ইয়াতে শেষ কৰিছোঁ, নেক্সট ব্লগলৈ সোনকালে আপোনালোকৰ মাজলৈ ঘূৰি আহিম, কিন্তু আজিকালি বাই বাই, থেংক ইউ ফৰ ৱাচিং, নতুন এটা ব্লগত সোনকালে লগ পাই আছোঁ।